কলে যাবলৈ ওলালি আকৌ ইমান লৰালৈকে একদম ভাতকেইটা কাণে নাকে ভৰালি আৰু তই নুবুজিবি একদম বিশেষ কাম এটাত যাবলৈ ওলাইছো কথা এটা কৈ থৈ যাব নোৱাৰ কলে যাবলৈ ওলাইছ আহিমেই মই সোনকালে চিন্তা কৰি থাকিবিচোন সেইকেইটা পেটুৱা হেঁতেও পালেহি আৰু কণ্টিলো তোলে ৰওঁতে আমাৰ ভাগৰ লাগিলেগে আৰু তোক মাতিবলৈ গুচি আহিলো আৰু তহঁতৰ ঘৰলে তহঁতি কেইটাও যে ওলালি কলে যাওঁ বোলো খুৰী আপুনি এতিয়া জানিব নালাগে দিয়ক আমি কলে যাবলৈ ওলাইছো বনাইছো আৰু কিবা এটা পেলেন আমি কি পেলেন বনালি আকৌ তহঁতি কোনো নজনাকে কচোন ক মোক ক শুনি চাওঁ নালাগে কথা জানিবলৈ পিছত এনেও গম পাবি বল দেৰি হৈছে বল বহুত দেৰি হৈ গ'লগে একদম আহোঁতে নহ'লে ৰাতি হৈ যাব আমাৰ ৰাতি হোৱাকে কলে যাবলৈ ওলাইছ বোলো কচোন মোক ক'বও নোৱাৰ নে নকলে মানে ইয়াক যাবলৈ নিদিওঁ আকৌ নহয় খুৰী আমি সেই বহুত দূৰলৈ যাবলৈ ওলোৱা নাই নহয় খালি কলে যাম এতিয়া আপোনাক ক'ব নোৱাৰো দেই আপুনি বেয়া নাপাব তই অলপতে ভয় কৰি থাক যা একো নহয় পটককে আহিমগে আমি এতিয়া এনেই বকি আছে তোক ৰাতি হ'ব বুলি আহিমেই যা আধা ঘণ্টামান লাগিব কলে যাবলৈ ওলাইছ নেজানো হ'লে দেই সোনকালে আহিবি কিন্তু সন্ধিয়া হোৱা আগে আগে ঘৰ সোমাবহি লাগিব আকৌ অ'কে মাতাচি সাজি হৈ যাম সন্ধিয়া আগে আগে নেজানো আৰু কলে যাবলৈ ওলাইছে এইকেইটা নকয়ও নেমেলো আজিকালি ল'ৰাবিলাকক সঁচ কথা ক'ব নোৱাৰি সুধিলেও নকয় কোনা তহঁতি মুখে দেৰি হৈছে বুলি কৈ গালি পাই আছিলি এতিয়া দেখোন লুলুৱে ডিপুৱে অহাই নাই দেখোন তাকেহে চালা দেৰিয়ে হৈ গৈছে এহেঁতে ইমান দেৰি কৰি আছে আৰু মই হ'লে আকৌ বেছি দেৰি হ'লে নেযাম আকৌ মোক ঘৰত একদম পিঠি নহ'লে বহল কৰি পঠিয়াব পিতাই ময়ো নেযাওঁ আকৌ দেৰি হ'লে মানে আৰু ইমান দূৰলৈ যাম আমি নৈ পাৰলৈ অকলে গোটেইকেইটা মই হ'লে বেছি দেৰি হ'লে নেযাওঁ দেই আৰু আধা ঘণ্টামান চাওঁ এইকেইটা আহিলে যাম আৰু নহ'লে নেযাওঁ এইকেইটা এতিয়া ওলাই আছেহি ইমান দেৰি ৰখি আমাৰ দেৰিয়ে হৈ গ'লে ঘৰত আহিবলৈ নিদিয়ে বোলো মায়ে একদম কিমান জোৰ জবস্তি আহিছে মোক যে সোনকালে যাবলৈ কৈছে একদম বোলে 4টা বজাৰ আগত ঘৰ পাবলৈ কৈছে আৰু অকণ দেৰিকে আহিব লাগিছিলে আকৌ 4টা বজাত যদি মাতিছিলে ধেমালি কৰি নাথাকিবি দেই যা যদি বল নহ'লে মই সিপাই ঘূৰি যামগে ধেমালি কৰি নাথাক দেৰি হৈ যাব নহ'লে বল তহঁতি ঘৰত কৈ থৈ আহিছে নে কি কলে যাম ঘৰত কৈ থৈ আহিলে মানে আমাক যাবলৈ দিব নে কি নৈ পাৰলে জধা মূৰ্খটো মই যে নাই কোৱা আকৌ ঘৰত কলে মানে বেয়া বজাব মোক ময়ো নাই কোৱা মই পেটুৱা ঘৰলৈ যাওঁ বুলি কৈ থৈ আহিছো মোকে ফচাবি তহঁতি চবেই তহঁতি মুখা কলে যাবলৈ ওলালি ন গোটেইখিনি একেলগে যা ক'বলে তই একদম 5 মাতিয়ে দিলি ন আমাক কচোন ক ময়ো যাম তহঁতৰ লগত পলা ই আহিব হেনা পিছে ৰ না কলে গৈছ ৰচোন মোকলৈ যা তহঁতি লগতে আমি কেনিও নাযাওঁ হেৰিহঁতৰ পৰা আহোঁগে আমি ডিপুহঁতৰ পৰা আহোঁগে নামকো লৈ যা না লগতে চালা লৈ যা বুলি কওঁতো লৈ নগ'ল মোক বে কলিবা গৈছে গোটেই মুখা কি কৰিম বাৰু মই এইখিনিতে বহি থাকোঁ ৰ'দটো মানে একদম চিংকে দি দিলে নহয় ক'লে যাওঁগে বাৰু মই এই মাখাও মোক নিনিলে ইহঁতে ক'ত কি কৰিবলৈ গৈছে ঠিক নাই ফাপৰ ধৰা বোলো আমাৰ সেই লুলুকাহঁতক কেনিবা যোৱা দেখিছিল নেকি বাৰু ৰমেন কাই এই গৈছে একদম গোটেইখিনি এগাল হৈ গৈছে নহয় ক'ৰবাত গৈছে ক'লে গৈছিলে মই নাজানো সুধিলো নকলে মোকো লৈ যা বুলি কৈছিলো সেইটো নকৰিলে এই মুখা মানে আৰু কোন গৈছে লগত এইটো কণ্টিলো পেটুৱা ডিপু আৰু এইটো হেৰি গৈছে চেং গৈছে লগত কেনি গ'লো বাৰু সিহঁতে সেইফালে যোৱা দেখিলো ক'ত গৈছে নাজানো সেইফালে সেই কলিঙি নদীখনে আছে ৰাম এইকেইটা সেয়ালৈ যোৱা নাইতো ইয়াত এইকেইদিন পুৰা হেৰি ওলাই আছে চাৰ্ক নে কিবা আহিছে বোলে তালে কি মই নাজানো নহয় যদি সিহঁতে সেইফালে গৈছিলে মই ৰখাই দিলোহেঁতেন নহয় সিহঁতক এতিয়া কি হ'ব বাৰু সিহঁতক খাই পেলাব নেকি চাকে পিছে যাওঁ বোলা আমি দুটা ব'লক যাম বাৰু আপোনাৰ লগত খালি আকৌ চাক তাক ওলালে আকৌ সেই মই নানাম আকৌ দেই নদীত মই একদম পাৰতে থাকিম কোন হয় আহা মই যাম নহয় লগত মা মোৰ ভয় লাগে আকৌ চাকলে মজা আজি বহুত মাছ পাই গলো দেই ঘৰত গৈ আজি ভাতটো খাই ভাল লাগিব তই খকুৱা যে হিচাপে কৰি থাক আমিহে জানো কিমান কষ্ট কৰিছো টিকা ফাটি গৈছেগে বহি সঁচাকে বে ই অকল খাওঁকেই থাকে সেইকাৰণেতো হাগনি হৈ মৰে চেং মোৰ বৰশীটোত কিবা এটা লাগিছে গম পাইছে নাই ডাঙৰ মোৰ বোলোকে বৰ ভয় লাগিছে মাছেই নে এইটো বেলেগ কিবা বাৰু কি লাগিলে আকৌ তোৰ বৰশীত এইটো মাছ নে কিনো মই নাযাওঁ আকৌ ওচৰলৈ এৱাবলৈ কৈ দিলো হ'লে প্ৰথমে লুলু মোৰ হ'লে বেয়া ভয় লাগিছে এজনী মাছ দেখোন 4 কেজিমান হ'ব কেনেকে নিম এজনী ঘলে থৈ দে ভালেই হ'ব এজনী বিকি দিম আজি সন্ধিয়াকে পানীখিনি মাজলে পানীখিনি বেলেগ লৈছে লোকে মোৰলৈকে বেয়া ভয় লাগিছে চেং তই গুচা বোলো তই বহুত আগত আছগে আকৌ একো নাই তই ইমান ভয় পান্দ নাই একো নহয় মোৰ মাছ ধৰিছো কিবা নহয় সঁচাকে পানী কি বেলেগ হিলিছে চেং তই গুচিয়া বোলো ইমান আগত বহি আছ মোৰলৈকে একদম বেয়া ভয় লাগিছে একদম পাচাপ কৰি দিও লাগি গৈছে সঁচাকে ময়ো দেখিছো পানীখিনি লৈ আছে চেং তই গুচিয়া বোলো বহুত আগত আছগে আকৌ
মই দেখোন তহঁতকে বহুত আগবাঢ়ি আছো বে মোকে ফাৰ্ষ্ট খাব এতিয়া মোলকে বেয়া ভয় লাগিছে আহ বোলো তহঁতি সোনকালে গুচি আহ কিবা মোলকে বেয়া ভয় লাগিছে মই যামগে এতিয়া বোলো নহ'লে ধানি তহঁতি নাহ যি থাক তহঁতক খালেও খক নহ'লে যামগে বোলো লুলু চেং আহ বুলি কৈছে ডিপু তই উঠ কিবা আলু গুচি আহ তহঁতি এইটো দেখোন বেহুচ হৈ থাকিলে ঐ লুলু হেঁতে ইয়াক ধৰহি বোলো এইটো বেহুচ হৈ থাকিলে মই কেনেকে নিম এতিয়া ইয়াক অকলে ডিপু উঠ বোলো উঠ এইটো পাবহি এতিয়া আমাক খাবলৈ আহি ইয়াক মই এতিয়া দাঙি নিব লাগিব এতিয়া জহনি ইমান গধুৰ তই কি খাওঁনো ভালে গৈছে এইটো পলা পলা এইটো পাৱালৈকে উঠি আহিছে মাছৰ টিংটো খক কোৱা তোৰ মাছৰ টিঙৰ খক লাগি গৈ তই দেখিছ চাকজনী কেনেকে খেদি আহিছে কৃষ্ণ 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 মই যদি আগতে গম পালো হয় নৈখনত চাহ আহিলে বুলি মানে আহিলে ধৰ লগত আজি একদম মৰি বাচিছো কৃষ্ণ কৃষ্ণ মৰি নাহিলোহেঁতেন তহঁতৰ লগত একদম খকতে আজি মৰিবলৈ আহিছিলো আগতে কেলে গম পাই নললি কি আছিলে এইখনত মই নাজানো নহয় মই তহঁতক কৈছো পানীখিনি লৈছে বোলো সোনকালে তহঁতি মোৰ কথা নুশুনো এতিয়া দেখিছ চেং একদম আগত বহি আছিলি তোক যদি খাই পেলোৱা হ'লে মই কি কৰিলো হয় বাৰু ঘৰত চেঙক খাবলৈ ইমান ইজি কথা বুলি ভাবিছ নেকি নোৱাৰে চেঙে চাক তাক একো ভয় নকৰে জানি বৈ নহ'লে পেটু এটা মাছৰ টেংকি কেনে লৈ আহিবি যা চাকজনী গ'লকে হ'ব কণ্ট্ৰলৰ বেছি আগলৈকে নেযাবি বোলো ভয় লাগিছে মোৰ তই একো নহয় ৰ নাই হপাই গ'লগে মা আকৌ আহিলে পলা পলা ললো ধানকে বৈ কণ্ট্ৰলৰ ৰ মাছৰ টেংকি লৈ যাওঁ গধুৰ ইমান আছে ইয়াত চক কলি গৈ গৈ সিকণ নাই দেখোন হেঁতে এটাও ইয়াত কি হ'ল বাৰু মানুহকেইটা নাই মাছৰ টিংটো এডোখৰতে আছে মোৰ যে বেয়া ভয় লাগিছে দেই কিবা হ'ল এটাও দেখা নাই দেখোন মানুহকেইটা মাছ কিন্তু ভালকে ধৰিছিলে আকৌ ৰমেনদা মাছ ভালকে পাইছিলে সিহঁতে ডাঙৰ ডাঙৰ মাছ পাইছিলে পাই এই মানুহকেইটা ক'ত গ'ল মানুহকেইটা চাহকে খাই পেলোৱা নাইতো নৈতে জাপাই দিয়ক নহ'লে মাথাটো বেয়া হৈছে নেকি তোমাৰ ঠিকে চাওঁ ৰ ক'ৰবাত আছে যদি শুনিব ঐ লুলু লুলু ঐ চেং চেং ঐ কণ্টিল ঐ পেটুৱা ডিপু এটাও মতা নাই দেখোন সিহঁতে চাহকৰ পেটত গ'লগে নেকি বাৰু নেজানো দেই মোৰ হ'লে বেয়া ভয় লাগিছে মই গমেই পোৱা নাই কি কওঁ বাৰু এতিয়া মই নাজানো দেই মই হ'লে বেছি দি থাকিব নোৱাৰো আকৌ এডোখৰত হয় পানী ঘেন্দেলিয়াই থকা দেখিছো আকৌ কোনডোখৰত মই নাচাওঁৱে সেইফালে আপোনাৰ আৰু অকণমান আগলৈ চাওক বাৰু তেওঁক পানীখিনি ইমান লৈছে মই নাজানো আইও পুতি কি হ'ল ৰমেনদা কিবা আহিছে নেকি এইফালে চাচোন ইমান ডাঙৰ চাৰ্গেট আহিছে আমাৰ ফালে খেদি ফলা চামগে বল মা মই ইয়াৰ দিনা হ'বলৈ নাই দেই ৰমেনদা মই হ'লে যাওঁগে কবা আকৌ মোৰ যে বেয়া ভয় লাগিছে লুলু হেঁতি বাৰু ইহঁতত ইয়াৰ পেটতে আছে নেকি বাৰু ৰমেনদা বেয়া দৈ আহিলে কিন্তু বেলেগ ভাগ লাগিছে মোৰ সেইটো বাদ দেচোন বাৰু ভাগৰ লগাটো পিছত কবি এতিয়া সেই লুলুহঁতক ক'ত বিচাৰি যাওঁ বাৰু নৈ পাৰতো সিহঁতক নাপালো মোৰ যে বেয়া ভয় লাগিছে চাৰ্কৰ পেটত থকা নাইতো বাৰু সিহঁতে মইতো ভাবিছো সিহঁতক আজি চাহকে খালে যি পেটেলা হৈ আছে চাহটো নেদেখিলে নেকি ক'ব নোৱাৰো দেই ভয় লাগিছে কিয় মোক সেই নবৌলৈ ফোন এটা কৰি সুধিহে লওঁ ৰ হেল্ল' নবৌ লুলু ঘৰ পালেগে নাই বাৰু এইটো আহিলে নাজানো ক'ৰ পৰা ওলাইছেহি একদম থেপাই ওলাইছেহি আৰু গোটেইটো একদম ৰঙা জিঙা পৰি ক'ব নোৱাৰা কি হৈছে সিহঁতে জানিব সুধিলেও নকয় লোকে কৃষ্ণ এতিয়াহে বুকুখন অকণমান ঠাণ্ডা পৰিছে মোৰ ভাগৰ কি হ'ল আকৌ সেনেকে ক'লা যে তুমি ইও দৈ আহিছে তুমিও সেনেকে কৈছা কি হৈছে তাৰমানে আইঅ নবৌ গম পাইছেনে এইকেইটা গোটেই মখাই মাৰিব মানুহ মাছ ধৰিবলৈ যাবলৈ সেই কলঙি নদীলৈ যাবলৈ কোনে কৈছিলে বাৰু সিহঁতক বাৰু এইকেইদিন তাত গোটেই চাৰ্ক ঘূৰি ফুৰিছে নাই সিহঁতে কথা বতৰা নুশুনে এই মাছ ধৰিবলৈ গুচি বৰশীটো পাবলৈ মই তাকে বোলো হেৰি লগত ফাপৰে ধৰাৰ লগত বোলো পিছে যাওঁ কিনো কৈছে গৈ পাইছোগেলৈকে নাই মানুহকেইটা মাছৰ টিংটোহে আছে টিংটোত সেই মাছ কেইটামান আছিলে বাৰু কৃষ্ণ ভগৱানে ৰক্ষা কৰিলে তেওঁ আহিলে এইকেইটা ঘৰলৈ ইয়াক কথা ক'লে নুশুনে আজি দিম ৰ বাপেকে হ'ব দিয়ক এতিয়া নবৌ থৈছো একদম ভাগৰ লাগি গৈছে কি মোৰ ভাগৰ সিহঁতৰ লগত দৌৰোতে সুৰক্ষা ফাপৰে ধৰা এটা ঘৰ পালেগে বোলে ধেৎ চালা মাছৰ টিংটোকে যদি আমি লৈ আহিলো হয় একদম মস্ত বুৰ্বক কাম কৰি দিলো দেই ভাতকেইটাকে খাবলৈ পাৰিলো হয় একদম মস্ত আছে আগ তাত পেলাই গৈ তাত চলাই হয় দেই